তো বন্ধুসকল, কেনে আছে আপোনালোক? আশা কৰোঁ সকলো ভালে আছে। আজি আকৌ নতুন এটা ভিডিঅ' লৈ আৰম্ভ কৰিছোঁ। আপোনালোকে দেখা পাইছে আজি বইল চিকেন বনাব গৈ আছোঁ। আমাক কি কি দৰকাৰ হ'ব দেখুৱাই লৈছোঁ। আমাক লাগিব মাংস, অলপ জালুকৰ গুড়ি, তাৰপিছত আদা, নহৰু, জলকীয়া, বিলাহী, জলকীয়াখিনি সুন্দৰভাৱে খুন্দা হৈ গ'ল। এতিয়া আমি মাংসখিনি সুন্দৰভাৱে ধুই ল'ব লাগিব। আৰু আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব সুন্দৰভাৱে। তাৰপিছত আমি মাংসখিনি বইল কৰিম। তাৰ আগত অলপ পানী গৰম, পানীখিনি গৰম কৰি ল'লোঁ। তাৰপিছত আমি সুন্দৰভাৱে লাহেকৈ মাংসখিনি দি দিলোঁ। মাংসখিনি লাহে লাহে উতলাৰ পিছত আমাৰ হাতত যিখিনি বস্তু আমি কাটি ৰাখিছিলোঁ, বিলাহী, জলকীয়া, এইখিনি লাহে লাহে আমি এটা এটাকৈ দি দিম। মাংস যিহেতু বইল ৰেচিপি, তো ইয়াত ইমান কষ্ট নাই, বনাবলৈ সহজ খুবেই। তাৰপিছত মাংসখিনি আমি লাহে লাহে লৰাই দিম। তাৰপিছত মাংসখিনি আমি লাহেকৈ অকণমান উতলিবলৈ দিম। মাংসখিনি অকণমান উতলাৰ লগে লগে আমি তাত জালুকৰ গুড়ি দি দিছোঁ, দেখা পাইছে। জালুকৰ গুড়ি দিলে অলপ জ্বলা হ'ব, সোৱাদটো ধুনীয়া হ'ব, খাই ভাল লাগিব। আৰু অলপ জ্বলা হ'বৰ কাৰণে অলপ শুকান জলকীয়া খুন্দি থোৱা এইখিনি আমি দি দিম। লাহেকৈ উঠাই লৈছোঁ। তাৰপিছত আমি দি দিলোঁ মাংসত, দি পেলাই অকণমান লৰাই দিলোঁ। লৰাই দিয়াৰ পিছত দেখিছে লৰাই আছোঁ। এতিয়া আমি দিম নিমখ সোৱাদৰ কাৰণে, কাৰণে যিমান নিমখ খায় সেই হিচাপত জোখেমাখে নিমখটো দি দিলেই হ'ল। দেখিছে মাংসখিনি উতলি আছে, এটা ধুনীয়া কালাৰ আহিছে। তাৰপিছত মাংসখিনি আমি অলপ সময় বইল হ'বৰ কাৰণে আমি ঢাকি থ'ম। দেখিছে মাংস কি সুন্দৰভাৱে উতলি আছে, ধুনীয়া কালাৰ। বন্ধ কৰি দিলোঁ এতিয়া জুইটো। খুব কম সময়ৰ ভিতৰত মই ভিডিঅ'টো আপোনালোকক বনাই দেখুৱাবৰ বাবে চেষ্টা কৰিছোঁ। আৰু মাংসত মই আলুও দিছোঁ, আলু কেনেকৈ কাটি দিলোঁ সেইটো দেখুওৱা নহ'লে। আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।